itu saya cuma lihat di sosok itu. Itu এইটো ফাস কথা আপুনি হস্পিটালত এনেকে ক্যামেরা লৈ আহিব নোৱাৰে হ্যাঁ ফাস কথা আমি এটা বন্ধ কৰো আচ্ছা ঠিক আছে সব তেখেতৰ নিজৰ ক্যামেরা এজ এ রিপোর্টার আমি হ'ব ঠিক আছে আপুনি প্ৰথমে ক্যামেরাটো বন্ধ কৰো ক্যামেরা বন্ধ কৰো অন অন ক্যামেরা কৰো নহলে মই অন ক্যামেরা মই হে কৰিম না আপুনি অন কৰো কৰিম এনেকে হস্পিটালত মেডিকেল ফেসিলিটি আপুনি ক্যামেরা লৈ না না মই বাহিৰত আছো এতিয়া কৰো আপুনি কৰো আমি কৰো না একো বস্তু হেও কৰা নাই ঠিক আছে হ্যাঁ তো তেখেতে তেখেতে কিবা কৰিছে কিবা কৰা নাই হেৰো তেখেতৰ লগত আপোনালোকে ঠিক কৰক আচ্ছা ঠিক আছে কিন্তু নহয় কথাটো হৈছে মই ইয়াতে মই ডিউটিত আছো মই মেডিকেল অফিচাৰ হয় মই ডিউটিত আছো এনেকে হস্পিটালখনত মই তেওঁলোকে হাল্লা কৰিব নোৱাৰো আপুনি হাল্লা হৈছে নেকি কৰিছে না আপুনি কি হাল্লা হৈছে ইয়াত কি হাল্লা হৈছে সব ৰেকৰ্ড হৈ আছে অ ৰেকৰ্ড হৈছে এই ৰেকৰ্ড আছে কিবা যদি কব লগা আছে কিবা কৰিব লগা আছে দজা মাৰিলে যে তেখেতে তেখেতে গৈ পেলা আপুনি বাহিৰত ধৰক না না হস্পিটাল আপুনি না না পয়সাটো হস্পিটাল লৈছে পয়সা হস্পিটাল লৈছে হস্পিটালৰ নামত যোৱা নাই হস্পিটালত এটা ব্যক্তিগত পয়সা না হস্পিটালৰ ডক্টৰে লৈছে কোনো এটা হে পয়সা পোৱা নাই কোনো হস্পিটালত পোৱা নাই আচ্ছা ব্যক্তিগত কে বলে মোৰ কথাটো সিধা আপুনি যদি হেতু যদি 1% যদি আপুনি রং কৰিব পাৰে তেতিয়া কৰি পালে কব হস্পিটালত এনেকে হাল্লা নহয় ঠিক আছে হাল্লা কোনে কৰে হস্পিটাল টকা লব না না হস্পিটাল টকা লব পাৰে হাল্লা হাল্লা না তেখেতে হস্পিটালৰ নামত লৈছে নেকি কোনে লৈছে পইচাটো কোন ডক্টৰে লৈছে প্ৰণৱ শৰ্মা আছে তাৰমানে মোৰ ল'ৰা আৰু ইমাৰ দিছে যি কৈছো মই দি দিছো তথা তথা যাই পেলাই আমি কোৱাতে আৰু কিহৰ কাৰণে আছিল মেডিকেলত ইয়াত এই ল'ৰাৰ কিবা ফিটনেছ চাৰ্টিফিকেট এই কলেজৰ এডমিশ্যন লোৱাৰ কাৰণে আহিছিল অঁ ললে ফিটনেস সার্টিফিকেট লৈছে কি কিবা লোক টকা লৈছে পয়সা 200 লৈছিল আরে কোন কোন ডক্টৰে প্ৰণৱ শৰ্মা অঁ তাৰপিছত আহি আপুনি মেডিকেলত কি দেখিলে আহি পেলাই মই তাতে আলোচনা কৰোঁতে এনেকৈ গমাগমি হ'ল তেতিয়া পইচাটো ৰিটাৰ্ণ দিছে আৰু পইচাটো ৰিটাৰ্ণ দিলে মানে আমি সাংবাদিক ৰিটাৰ্ণ দিলে কি ক'ব এনেকুৱাকৈ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী কৈ আছে যে কঠোৰ হৈছে তাস্তলতো 200 টকাকৈ লৈ আছে এনেতো তাৰ মুখ্যমন্ত্ৰীটো কৈ আছে কিন্তু কামটো যে এনেকৈ কৰি থাকে লৈ থাকে বা দিব নোখোজে তাৰপিছত আপোনালোকে দৰ্জা খুলি মাতাতে কি দৰ্জা খুলি মাতাৰ পিছত নাই দৰ্জাটো বন্ধ কৰি দিম পিছত কথাই নুশুনে তাৰপিছত তেখেতসকলৰ যোনজন মেডিকেল ইনচাৰ্জ মেডিকেল ইনচাৰ্জ ইনচাৰ্জজনে কৈছে বোলে হ'ব মই পইচাটো দি দিম ৰিটাৰ্ণ আপোনালোকে দেখাই পাইছে পইচাটো ৰিটাৰ্ণ কৰি দিছে পইচা ৰিটাৰ্ণ দিছে